নমস্কাৰ বন্ধুসকল, আসামিস এডুকেশন ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এটা বহুত বহুত ভাল খবৰ। চ' অৱশেষত আহিলে, বহুত ৱেইটিং কৰা হ'ল বহুতখিনি ষ্টুডেণ্টে এক্সামটো দি পেলাই। চ' আজি ঘোষণা কৰা হ'ব স্বাস্থ্যসেৱাৰ তৃতীয় বৰ্গৰ চাকৰিৰ ফলাফল। যোনখিনি টেকনিকেল এক্সাম আছিলে সেই এক্সামখিনিৰ ৰিজাল্ট দিব DHS, DME, AYUSH। চ' আপোনালোকে ৰিজাল্টখিনি চাব পাৰিব। অফিচিয়েল নটিফিকেশ্যনখন মই এবাৰ দেখাই দিছোঁ, আপোনালোকে এবাৰ চাই লওক। এইখন হৈছে অফিচিয়েল নটিফিকেশ্যনখন। ইয়াতে উল্লেখ কৰা আছে যে দিছ ইজ ফৰ ইনফৰমেশ্যন অফ অল কনচাৰ্ণ কেণ্ডিডেটছ হু এপ্লাইড ফৰ দ্য গ্ৰেড থ্ৰী টেকনিকেল পোষ্ট আণ্ডাৰ দ্য এষ্টাব্লিছমেণ্ট অফ ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিছ আছাম। ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিছ FW, আছাম ডাইৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন আছাম, এণ্ড ডাইৰেক্টৰেট অফ আয়ুষ আছাম। এডভাৰটাইজ নাম্বাৰবিলাক দিছে, ডেটেড 9 December 2021, ভাইট নাম্বাৰ গোটেইখিনি দি থোৱা আছে ইয়াতে। আৰু এক্সামটো হৈছিলে 29 May 2022 হৈছিলে। আৰু আজি ৰিজাল্টটো মুকলি কৰি দিব, ইয়াতে উল্লেখ কৰা আছে। আপোনালোকে ৰোল নাম্বাৰ দি পেলাই চাব পাৰিব গোটেইখিনি। হু আৰ শ্বৰ্ট লিষ্টেড ফ্ৰম দ্য ৰিটেন এক্সামিনেশ্যন হেল্ড অন 29 May 2022 উইল বি এভেইলেবল ইন দ্য অফিচিয়েল ৱেবছাইট অফ দ্য ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিছ আছাম। চ' এইকেইটা ৱেবছাইটকেইটা দিয়া আছে, এইকেইটা ৱেবছাইটতে আপোনালোকে চাব পাৰিব। অন 18/4/2023, মানে আজি 18 তাৰিখে আপোনালোকে চাব পাৰিব, আজিৰ ভিতৰত আহি যাব। আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিব নালাগে। আৰু স্কিল টেষ্ট আৰু ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব 24 তাৰিখে হ'ব, 25 তাৰিখে হ'ব আৰু 26 তাৰিখে হ'ব। ইয়াতে আপোনালোকে অফিচিয়েল ৱেবছাইটকেইটা হৈছে DHS.assam.gov.in, DHSFW.assam.gov.in, DME.assam.gov.in আৰু AYUSH.assam.gov.in-ত আপোনালোকে চাব পাৰিব আপোনালোকৰ ৰিজাল্ট হ'ব। চ' আপোনালোকে নিজৰ আপোনালোকৰ মোবাইলতে ৰিজাল্টটো চাব পাৰিব। ইয়াতে আপোনালোকে DHS.assam.gov.in বুলি মাৰি দিব, ইয়াতে অফিচিয়েল ৱেবছাইটটো ওলাব। এতিয়া আপোনালোকে দেখা পাইছে ৰিজাল্ট নটিচ, ইয়াতে গোটেইখিনি দিয়া আছে ৰিজাল্ট, ইয়াতে গোটেইখিনি চাব পাৰিব আপোনালোকে। আপোনালোকে নিজৰ মোবাইলতে পাৰিব, কোনো ধৰণৰ চিন্তা কৰিব নালাগে। ইয়াতে গোটেইখিনি আহি আছে দেখা পাইছে। চ' এতিয়ালৈকে ৰিজাল্টটো মুকলি কৰি দিয়া নাই, যেতিয়া ৰিজাল্টটো মুকলি কৰি দিব তেতিয়া মই ভিডিঅ' বনাই দি দিম। চ' আপোনালোকে এনেও গম পাব, চিন্তা কৰিব নালাগে। চ' আজিৰ ভিডিঅ'ত ইমানখিনি আছিল। যদি আপোনালোকে আসামিজ এডুকেশ্যন ইউটিউব চেনেলটো চাই ভাল পায়, চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, ভিডিঅ'টো লাইক কৰিব। ধন্যবাদ।